মিত্র আমাৰ ৰঞ্জুৰাক আমাৰ মিছিঙা চেনেলৰ পৰা কোনোবাই যদি চাই আছে সাবস্ক্রাইব কৰি দিব হি ধুনিয়াকৈ ভিডিঅ' বনাই আছে আৰু আজি তোমালোকৰ প্ৰগ্ৰেম নাই নেকি শেষ হৈ গ'ল হেল্ল' গাইজ গুড মৰ্ণিং এণ্ড ৱেলকাম বেক টু মাই ইউটিউব চেনেল নীতিশ ব্লগ আৰু সকলোকে মোৰ নতুন এটা ব্লগলৈ স্বাগতম জনাইছোঁ ৰাতিপুৱা শুই উঠিয়ে ব্লগটো ষ্টাৰ্ট কৰিছোঁ আৰু কালি ৰাতি মই ইয়াতে শুইছিলোঁ এইটো আমাৰ গল্ডেন জুবলি ফিল্ডৰ ভিতৰতে আমাক শোৱা জেগা দিছিলে মৰ্ণিং উঠিয়ে ব্লগ ষ্টাৰ্ট কৰিছোঁ এতিয়া টাইম কেইটা বাজিলে দেই 5:22 আৰু মৰ্ণিঙৰ ভিউ দেখাম আপোনালোকক কোনো এতিয়ালৈকে এইটো জেগাৰ ৰাতিপুৱাৰ ভিউ দেখুওৱা নাই মই দেখাম আপোনালোকক অনামিকা আৰু তাইৰ চেনেলটো আপোনালোকে সাবস্ক্রাইব কৰি দিবা অনামিকা পাত্ৰ বুলি আছে ন আজি তোমালোকৰ প্ৰগ্ৰেম নাই নেকি মানে নাই আমাৰ কালি শেষ হৈ গ'ল শেষ হ'ল এতিয়া ফ্ৰী মানে মোক কেনেকুৱা লাগিছে বাৰু ভাল লাগিছে আৰু ভাল লাগিছে ন বঢ়িয়া তুমি ভিডিঅ' বনাইছা নাই মই আজি ভিডিঅ' নাই বনোৱা কাইলৈ পৰা কাচে কাচে গুলাচে রগম রগম পৰা গঙ্গম মিছিং দুতা Thank you.
আমাৰ গাঁৱৰ টিম তো বহুত ভাল লাগিছে প্ৰাউড ফিল কৰিছো খালি দিলামে তোমালোক বহুত ভাল লাগিল মজা মজা প্ৰাউড কৰিছো মানে আমাৰ এইবোৰ সব আমাৰ মাজুলীৰ ন এইবোৰ সব একদম মনিকা ভাই মজা লাগিল দেই হে ভণ্টিয়া বঢ়িয়া বঢ়িয়া মজা লাগিলে চাই কি কম আৰু বিহু চাওক মই নকওঁ আৰু একদম ধপধপাই গৈছে বুকু মাছল ধুনীয়া কেইটা আছে আমাৰ মজা লাগিল এইটো বেলেগ টীম আমি মানে এতিয়া গেটৰ বাহিৰত ওলাই গৈছোগে এই ডি কে ভাই আৰু ফ্ৰেংকষ্টাৰ এইটো কামনামীৰ নাম ফ্ৰেংক মানে যাবগে এতিয়া আৰু ৰাস্তালে মই ওলাই যাওঁ লগতে আৰু মানুহ কিমান মানুহ চাওক ধূলি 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 এৰি মেকআপ কৰিছো মই ন মানুহ বেমাৰ হৈ যাব ন বগা হৈছো নে অকমান বগা হৈছে একদম বঢ়িয়া আমাৰ চেক্সি বয় চাওক না একদম গুলু মুলু মেহনত কৰো কষ্ট কৰিব লাগিব Thank you.